এখন সেলফির বাবে সেলিব্রিটিক আক্রমণ, ক্রিকেট তারকা পৃথ্বী শোর পিছত এইবার আক্রমণের বই হল কণ্ঠশিল্পী সোনু নিগম, কিন্তু কোত এই ঘটনা? মঞ্চৰ পৰা গান গাই নামি আহিছিল শিল্পী সোনু নিগম। সেলফি তুলিবলৈ আহি সিঁড়িৰ ওপৰতে তীব্র হেঁচা ঠেলা, সোনু নিগমক সুরক্ষা দিবলৈ অহা সতীর্থক প্রচণ্ড ঠেলা, তলত বাগৰি পৰিল সোনু নিগমৰ সতীর্থ। এই ঘটনার পিছতেই গরম হয়ে পড়েছে সোনু নিগম। जब मुझे पूछ के तो मैं गिर गया, देखा होगा वीडियो में मैं नीचे गिर गया हूँ, मैं स्टेप पे गिर गया, तो मैं अगर मैं साइड में तो मैं गिर जाता, तो मैं स्टेप पे गिरा तो मुझे बचाने के लिए रब्बानी आए, और रब्बानी को तो उसने ऐसे पीछे किया तो उसके बच गया, वो मर जाता, वो अगर नीचे कुछ लोहा होता तो गया था वो। तो मैंने शिकायत दर्ज की है इसलिए ताकि लोगों को थोड़ा सोचना चाहिए कि जब किसी को आप जबरदस्ती फोटो सेल्फी करते हैं तो उसके बाद में एरोगेंस और ये धक्का मुक्की। एक घटना मुंबई सेम्बूर इलाका, সেম্বুর ফেস্টিভেলৰ অন্তিম দিনৰ কাৰ্যসূচীত অংশ লৈ অনুষ্ঠান সামৰাৰ সময়তে ঘটিল ঘটনাটো। সোনুৰ সৈতে ছেলফি লবলৈ কোনোবাই সাৱতি ধৰিবলৈ লওঁতেই ভাৰসাম্য ৰাখিব নোৱাৰি পৰি গৈছিল সোনু। তেতিয়াই ৰাব্বানী নামৰ যুৱকজনে সোনুক বচাবলৈ আহিছে, কিন্তু ৰাব্বানীক এজন যুৱকে দিয়ে প্ৰচণ্ড গতা। এই গতা দিয়া যুৱকজনকো এলাপেচা নহয়, শিৱসেনা গোটৰ স্থানীয় বিধায়কৰ পুত্ৰ। বিধায়ক পুত্ৰৰ বিৰুদ্ধে এতিয়া সোনু নিগমে তৰিছে কুচল। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।